খবৰ আশা কৰোঁ সকলোৱে ভাল। আজি আপুনি আমাৰ মাজলৈ অন্য এটা ভিডিঅ' লৈ আহিছোঁ আৰু আমাৰ ঘৰত ওলালে বিয়া আৰু আমাৰ খুৰা ছোৱালী যে মোৰ ভিডিঅ'ত ওলাই টিকলিজনী বিয়া হ'ল, মানে বহুত সৰুতে হ'ল। আজি হৈছে চাৰিদিনীয়া গা ধোৱা। আমাৰ ইয়াত মানে এটা নিয়ম আছে, চাৰিদিন যেতিয়া হয় ন গাঁৱৰ মানে কি বুলি কয় গোপিনীসকলে লগ লাগি মানে গা চা ধুৱায় আৰু আৰু কেনেকৈ নিয়মবিলাক কৰে আপোনালোক সকলোবোৰ দেখাম। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব। আৰু কইনা আমাৰ ঘৰতে থৈছে, আমাৰ ঘৰতে বিয়া পাতিব মানে, তো আপোনালোকক দেখাই নৰ'ব। কইনা ৰূপ মানে অৱস্থা বেয়া হৈ আছে, একদম চুকত সোমায় আৰু বতৰো পাইছে, ইমান বৰষুণ ইমান বৰষুণ। তাই বিয়া হোৱা দিনা পৰা মানে বতৰ এৰাও নাই, তাই আগৰ পৰাই বৰষুণ বাৰু, কিন্তু এইকেইদিনতে একদম পূৰা বৰষুণ। ৰ'ব দেখাইছোঁ ক'ত আছে তাই। এয়া এয়া কইনাৰ অৱস্থা, হা নিমখ অৱস্থাতকৈ বেয়াচোন। কি হ'ল, কেলৈ মাতিছিলে, কিবা এটা কৈছিলে যে সেই ডাঙৰটো মোৰ নহয় জানো। এয়া কইনা দেখিলে হয় মানে আপোনালোকক কইনাক দেখালোঁ। কইনা আমাৰ ঘৰতে আছে, তাই যোনদিনা পৰা বিয়া হৈছে মানে পূৰা বৰষুণ বৰষুণ বৰষুণে একদম চোতাল মানে গেলি আছে পূৰা, আৰু গোটেই আলহী আছে ন, সেইকাৰণে একদম পূৰা হুলস্থুল শুনিব। আৰু বিয়া যেতিয়া হুলস্থুল হ'বই ন, আৰু আমি গোপিনীবিলাক আহিব হৈছে আৰু, তাতে আজি স্কুল কলেজবিলাক খোলা ন, তো মানুহ অকণমান দেৰিকৈও হ'ব। আমাৰ মানে পূৰা গোটেই গাঁওখন মাতিবলগীয়া হয় মানে, কালি আমি মাতিলোঁ, ভৰি চৰি একদম বিষাই আছে মানে খোজকাঢ়ি খোজকাঢ়ি। তো আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব, আপোনালোকে সকলোবোৰ দেখাম। তো ৰাতিপুৱা মানে মোবাইলটো চুবৰ টাইমেই পোৱা নাই, মই ভিডিঅ'টো বেলেগক কৰিব দি আছোঁ, মই চাহ তাহত লাগিবলগীয়া হ'ল, সেইকাৰণে আপোনালোকক ভালদৰে ভিডিঅ'টোত মানে আমাৰ নিয়মখিনি দেখাব নোৱাৰিলোঁ, আপোনালোকে বেয়া নাপাব। আৰু কইনা আমাৰ ঘৰত আছে মানে, কইনাহঁতৰ ঘৰটো যিহেতু বনাই আছে কমপ্লিট হোৱাই নাই, আপোনালোকে বহুতেই দেখিছে কমপ্লিট হোৱাই নাই, আধাখনীয়াই হৈ থাকিলে মানে, প্ৰায়ভাগ কাম মানে 50% হ'ল আৰু 50% আছে। তো সেইকাৰণে কইনা আমাৰ ঘৰত থ'লে মানে তেহেঁতৰ ঘৰত গোটেই খেচেং মেচেং হৈ আছে, আৰু চোতালখনো তেহেঁতৰ সৰু, তাতে শিল বালি চব থৈ দিয়া আছে, একদম জেমেলা হৈ আছে। আৰু আমাৰ ঘৰত মানে পেণ্ডেলটো দিয়া কথা আছে আৰু ৰিচেপশ্যনটো খুৰাহঁতৰ ঘৰত দিয়া কথা আছে, এতিয়া কি হয় নাজানো বাৰু। তো আৰু
ছোৱালী যেতিয়াৰ পৰা বিয়া হৈছে তাৰ দুসপ্তাহমানৰ পৰা আগৰ পৰা আগৰ পৰাই মানে বৰষুণ বৰষুণ বৰষুণকেই আছে মানে, আৰু দেখিছেই অসমত বান পৰিস্থিতি কেনেকুৱা ভয়াৱহ। আমাৰ এইপিনে বাৰু ইমান বৰষুণ হৈছে, পানীটো ইমান হোৱা নাই, তো আজি বতৰটো ভাল কৰিছে, ৰ'দ দিছে, মনটোকে ভাল লাগি গৈছে ৰ'দটো দিয়া দেখি। পূৰা কাপোৰ ধুবলৈ মানে ভাল হৈছে আৰু। তো ৰাতিপুৱা ভাত খোৱাই নাই, এতিয়া খাম বুলি ভাবিছোঁ। তাকো আমাৰ ইয়াত মানে কইনাই বনায়, কিন্তু তাই অকণমানি ছোৱালী ন, কোনো ভাত চাত বনাই পাইছে, নোৱাৰে নহয় বনাব। তো আমিতো বৰতীয়াই খাই আছোঁ আৰু খুৰীহঁতেও বৰতীয়া খাই আছে, তো খুৰীয়ে বনাই দিম বুলি কৈছে, খাব হৈছে আৰু। খুৰীয়ে বনাই আছে, কি কি বনাইছে আপোনালোককো দেখাম বাৰু। তো সেইখিনিকে আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিলোঁ, আৰু বহুতেই কমেণ্টতো কৰে, মেছেজো কৰে যে বা ভিডিঅ'বিলাক অলপ জল্দি জল্দি দিবাচোন, আমি ৱেইট কৰি থাকোঁ। ময়ো জানিছোঁ মোৰ ভিডিঅ'বিলাক দিয়া অলপ লেট হৈছে, অলপ প্ৰব্লেমৰ কাৰণে মানে ভিডিঅ'বিলাক দিয়া অলপ লেট হৈছে। এয়া ভাতৰ কাৰণে পানী গৰম কৰি আছে, দেখিছেনে? আৰু ইয়াত আছে দালি, ৰ'ব দেখাইছোঁ দালি। এইফালে আইতা, পিছত বেকগ্ৰাউণ্ড একদম বেয়া দেই, মাহঁতৰ মানে কাপোৰ চাপোৰ শুৱাবৰ কাৰণে পিন্ধাই দিলে। তই চুই কটাৰীখন হেৰুৱালে, তই মানে আকৌ তোক দেখুৱাই দিওঁ আকৌ, তই একদম খাই খাই কিমান শকত হৈ গৈছে চাওক, কিমান শকত হৈ গৈছে। হা, কেনেকুৱা লাগিছে বিয়া হৈ কৈ আকৌ? ভাল লাগিছে, ভাল লাগিছে তাই বিয়া হৈ। দিব তোক ৰ। আমি এতিয়া ভাত খাবলৈ বহি আছোঁ, কৈ দেখোন এইপিনে খুৰীয়ে বনালে, বনাই মেলি আমাৰ ঘৰলৈ লৈ আহে আৰু। তাৰপিছত এইপিনে এগৰাকী খাব, ভালকৈ খাবি আৰু, নাখায় একদম, একো এটা নাখায়। হ'ব এইপিনে চাই দে, তই কি খাবলৈ আহিছে এতিয়া? কি মানে সেইটো কেলে হাঁচিয়াবি? তই ভাত খোৱা সময়ত তই কেলে হাঁচিয়াবি? তই কেলে হাঁচিয়াবি? চা তই কেলে হাঁচিয়াবি? তই কেলে হাঁচিয়াবি? ডাঙৰকে ক, কি কৈছ? অ' ভণ্টি, তই ভাত এইকেইটাহে খাবি হেন? ইমানকেইটা খাবি? অকণমান খাবি? মাছ খাবি নাই? খাবি? মাংস দুইটা খাবি? অহ, এতিয়া নাই নহয় মাছ মাংস, কি খাবি তেতিয়া? ঐ, এতিয়া কিহে কিহে দি খাবি তই ভাত? কিহে খাবি? চব নাই, চব নাপায়। সুদা ভাতে কি খাবি? ভাত খাই হৈ গ'ল, কেনেকুৱা লাগিলে ভাত খাই? ভাল লাগিলে, মুখখন ভালকৈ নুধুলেই মানে। তো মোৰ ভিডিঅ'টো ইমানেই আছিলে, যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব, আৰু যদি মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো বজাই দিব। বাই বাই।